কি চাইছে বাইদেউ? দৈনন্দিন পেপাৰ অফিচ কোনটো বাৰু? এইটো। মানে ডাঙৰ সহায় এটা কৰি দিব লাগে, ভাল ছোৱালী এজনী চাই দিব লাগে। এনেই তোমাক কেনেকুৱা ধৰণৰ ছোৱালী ভাল লাগে? কেনেকুৱা মানে, এই ধৰক মোক ভালকে বুজি পোৱা আৰু আমাৰ ঘৰখনকো ভালদৰে বুজি পোৱা তেনেকুৱা ধৰণৰ ছোৱালী এজনী হলে হ'ল আৰু। মই যিটো দেখিছো এই আন্দোলনটো তাই আৰু অলপ ডাঙৰ কৰি দিব পাৰিলে তাৰপিছত আৰু কথাই নাই, তাই মন্ত্ৰী হৈ যাব আৰু তই তই থাকিবি একেটা জেগাতে। ঐ চুপ, বাকীতো বৰ ভাল আইডিয়া এটা দিছো দেই। এনেকৈ পুৰুষ মুক্তি সংঘ হৈ পেলাই পুৰুষৰ কাম কৰি কৰি এদিন ৰাইজৰ মাজত পপুলাৰ হৈ এম এল এ নহ'লে চাইড মেম্বাৰ এটা যদি হৈ যাব পাৰোঁ নহয়, মোৰ এই দোকানখন এখন ডাঙৰ হোটেল হৈ যাব, ব্যৱসায় ডাঙৰ হৈ যাব আৰু তেতিয়া যি খাবলৈ মন সদ্যহতে চাহ একাপ। কি হল এঠেঙীয়া বগলীৰ দৰে আহিছা যে? ফুচুকা খালো। ফুচুকা নহয়, এইটো মুচুকা বুলি কয়, মুচুকা। পিছে কেনেকে হল? এ নকব আৰু, এক্সাৰচাইজ কৰি থাকোঁতে। আচ্ছা, এই হস্পিটেলাইজ কৰি দিওঁ নেকি? হস্পিটেলাইজ কি হৈছে মোৰ? ৰবাচোন ৰবা, তুমি আকৌ কথাটো বেলেগ ফালে পোনাব নালাগে। মানে মই এটা বেলেগ এংগেলৰ পৰাহে কৈছো। মানে কি এংগেল? আমি হলো সাংবাদিক মানুহ, এংগেল বিচাৰি ফুৰাটো আমাৰ স্বভাৱ। মোৰ পিছে আপুনি কি এংগেল বিচাৰি পাইছে? ট্ৰায়াংগেল, সৰি, মানে হট এংগেল। কি মোক হট বুলি কৈছে? বা অ বা, হেতি ৰবাচোন, আমি কাকো কেলে মাতিছা? মানে কালি তোমালোকে থানাৰ আগত যিটো পাৰফৰ্মেঞ্চ দিলা আৰু আমিও নিউজ কৰি যিটো ফালি দিলোঁ, তুমিতো তামাম পপুলাৰ হৈ গ'লা, হয়নে নহয়? অঁটো, মই ৰাতিপুৱাৰ পৰা কিমান এছ এম এছ কিমান ফোন কল পাইছোঁ, কিন্তু ফটোখনত মোৰ লিপষ্টিকখিনি একেবাৰে কম হ'ল। হ'লেও তোমাক কিন্তু ফটোখনত ৰিয়েল লিডাৰ যেন লাগিছে, বাকী দুজনী কিবা এক্টিং কৰা নিচিনাহে লাগিছে। হয় নেকি? চ' চুইট। হেৰি, এতিয়া কওক এংগেলটো কি? চোৱা, তুমি যদি আজি হস্পিটেলাইজ হৈ যোৱা, কালিলৈ পেপাৰত তোমাৰ আকৌ ফটো, ছাইডত আকৌ হেডলাইন, নাৰী মুক্তি বাহিনীৰ নেত্ৰী অসুস্থ। কেনেকুৱা লাগিব জানো? শুনক, ঘটনা গৈ হাই লেভেল পাইছেগৈ। মোক এছ পি ছাৰে নিজে ফোন কৰি ইমিডিয়েট একশ্যন ল'বলৈ কৈছে। পেপাৰত নিউজ দেখিছে নে নাই? শুনক, 10 মিনিটৰ ভিতৰত আহি থানাত হাজিৰ হওক। আপনি ইমান আটা ভাৰি আছে, তাতে আকৌ আপোনাৰ হাই প্ৰেচাৰ আছে, কেতিয়াবা সিয়াতে বহি যাব। গোটেইটো একে এম বি বি এছ, মাক বাপেকৰ বেকাৰ সন্তানটো একেবাৰে। ঐ জধা মূৰ্খ, ঐ পুলিচৰ একশ্যন ৰিয়েকশ্যন এনেকুৱা নহলে কোনে ভয় খাব হা? তোৰ নিচিনা মাইকী মই পাইছো। নহয় মানে ছাৰ, চুপ, আৰু এটা কথাও নকবি, নহলে লকআপত ভয় খাম। ও মিতালি, তুমি কি ভাবা? মোৰ কিন্তু তামাম ভাল লাগিছে, মই ফিদা হৈ গৈছো জানা। চলমানৰ নতুন মুভি আহিছে নেকি? কি নাম? হেই নহয়, আমাৰ আন্দোলনটোৰ কথা কৈছো আকৌ। ফিদা হৈ গৈছা? অঁটো, এনেই থকাতকৈ আন্দোলনটো কৰি থাকি ভাল লাগিছে। ইমান যে নতুন নতুন মানুহৰ লগত চিনাকি হৈছো, সবে কেনেকুৱা ৰেচপেক্ট দিছে, ৱাও। ঠিকে আছে, কিন্তু কথাবোৰ ইমান সহজ নহয়,
অলপ ছিৰিয়াছলি মানে দকৈ চিন্তা কৰিব লাগিব কিছুমান ক্ষেত্ৰত। তাৰ মানে মই ছিৰিয়াছলি লোৱা নাই। নহয়, মই হেতু কব যোৱা নাই। মানে সকলো মানুহৰ ক্ষেত্ৰতে আমি সততাৰে কাম কৰি যাব লাগিব। বাইদেউ, ও বাইদেউ, মই বাইদেউৰ মাত দেখোন। বলাচোন বলা। আহক। আপুনি কি হ'ল আপোনাৰ? ইমান ভয় খাইছে যে কওকচোন আপোনাৰ কি হ'ল? মই বৰ বিপদত পৰিছোঁ, মোক বচোৱা। আপোনাক আকৌ কোনোবাই কিবা কৰিব খুজিছে নেকি? কওক, একদম বজাই থৈ আহোঁ। ৰ'বা পিংকী, কওকচোন বাইদেউ কি হৈছে? প্ৰত্যেক দিনাই অ'ৰ ত'ৰ পৰা কিছুমান মানুহে ফোন কৰে। কি কয়? মোৰ বোলে চৰিত্ৰ বেয়া, বহুতে জানি বুজি এইবোৰ কৰা বুলি কয়, আৰু সোনকালে কেছটো উঠাই লোৱাৰ কথাও কয়। আৰু গোটেই পেপাৰে পত্ৰই মোৰ খবৰবোৰ প্ৰচাৰ হৈ ঘৰলৈ যাব পৰা ৰাস্তা একেবাৰে বন্ধ হৈ গৈছে। সকলোৱে মোকে দোষী বুলি ভাবে। এতিয়া মই কি কৰোঁ বাৰু? হে ভগৱান! আপুনি ঘণ্টা কথা নকৰিবচোন, কিবা কৈ কিবা উপায় উলিয়াবই লাগিব। ব'লক আমি ভিতৰলৈ যাওঁ, নহ'লে ইয়াত কোনোবা মানুহ আহি যাব পাৰে। ব'লক। হেৰা, কথাবোৰ কিন্তু বৰ বেলেগ ফালে গতি কৰিছে, ধৰিব পাৰিছা? কোনটো কথা? কিয়, আমাৰ উমাৰ কেছটো? অঁ, মানুহবোৰে হেনো তাক বৰ বেলেগ ধৰণে প্ৰেছাৰ দিছে। আপুনি কি বুলি শুনিছে? কি শুনিছো মানে, ছোৱালীজনী থাকিবলৈ ঠাই নোহোৱা হ'ল, আৰু নিউজটো প্ৰচাৰ হোৱাৰ পাছত কিছুমানে তাইৰ চৰিত্ৰতহে ধৰিছে। বুজিছোঁ, মানুহবোৰ তেনেকুৱাই, দুদিনমান পিছত সকলো ঠিক হৈ যাব। হয় নেকি? কেতিয়া ঠিক হ'ব? মানে মানে খবৰটোতো প্ৰচাৰ হৈয়ে থাকিব, আৰু যিহেতু তোমালোকে আন্দোলনটো আৰু জোৰদাৰ কৰিম বুলিহে ভাবিছা। ভাবিছোঁ মানে কৰিমেই। কিমান আৰু অত্যাচাৰ সহ্য কৰি থাকিব? উমাৰ দৰে নাৰীয়ে ন্যায় পাবই লাগিব। ঠিকেই, ন্যায় পাবই লাগিব, ন্যায় হোৱাৰ পিছত ঠিকেই দৌৰিছা, কিন্তু একে সময়তে সুৰক্ষাৰ কথা কিয় চিন্তা কৰা নাই? তাইৰ দায়িত্ব তুমি ল'বা। আপুনি যে মোক চোচৰাই অনাৰ ধমকি দিলে, আপুনি কি মোক পকেট মাৰ বুলি ভাবিছে নেকি এনেকুৱা বিহেভ কৰিবলৈ? চাওক, মই বাধ্য হৈছোঁ আৰু এইখন থানা হয়, কথাবোৰ কওঁতে অলপ নিজে কণ্ট্ৰলত ৰাখি ক'ব। মই বাৰু কণ্ট্ৰল কৰিছোঁ, কিন্তু আপুনি কিয় পৰা নাই কণ্ট্ৰল কৰিব? এৰেষ্ট ৱাৰেণ্ট আছে। এৰেষ্ট ৱাৰেণ্ট? আপুনি মোক ইমান কেঁচা খিলাৰি বুলি ভাবিছে? এইখন চাওক। কিন্তু মই কৰিলোঁ কি? চোৰে ইমান সোনকালে চোৰ বুলি স্বীকাৰ নকৰে নহয়। চাওক, আপুনি মোৰ সন্মানত আকৌ আঘাত কৰিছে। সন্মান? আপুনি আপোনাৰ সন্মানত লাগি আছে। ইফালে গোটেই মহিলা সমিতি আহি থানাত ধৰ্ণা দিছেহি, গোটেই ছ'চিয়েল মিডিয়া হিলি আছে, দেখা নাই? অকলশৰীয়া মহিলা ভাড়া দিয়া পায় নিৰ্যাতন, হে? বুজিছোঁ, মাইকী মানুহ আহি চকু পানী দেখুৱাই দিলে আৰু আগবুঢ়ি নাভাবি এৰেষ্ট ৱাৰেণ্ট বনাই দিলে। কি ক'ব খুজিছে আপুনি? আৰু ভাড়াঘৰটো মই ফ্ৰীতে ৰাখিব নোৱাৰোঁ নহয়, ভাড়া দিব নোৱাৰি এইবোৰ খেল খেলিছে। আচলতে তাইৰ কোনো গিৰিয়েকেই নাই। মানে কোনোবা গিৰিয়েকে দুদিন থাকি এৰি গুচি যায় নেকি? ইফালে তাই গিৰিয়েকৰ এড্ৰেছো নাজানে। আচলতে মোৰ ঘৰটো ভাড়াত লৈ তাই ইয়াত ঠাণ্ডা চলাব বিচাৰিছিল। মোৰ এগেইনষ্টত এনেকুৱা কথা ক'বলৈ কি প্ৰমাণ আছে তাইৰ ওচৰত? কিবা প্ৰমাণ দিব পাৰিব তাই? প্ৰমাণ? এক মিনিট। কেছটো কোৰ্টলৈ যাব, কিন্তু তাৰ আগতে আমাৰ মাজত কিবা এটা বুজা পৰা। অ' ছাৰ, পালি কামটো কৰি নেদেখি। চাওক, মই এতিয়া বিশেষ একো কৰিব নোৱাৰিম, কিন্তু প্ৰমাণ আপোনাৰ এগেইনষ্টে প্ৰমাণ আছে নে নাই সেইটো কোৰ্টেহে জানিব। চলিছে দৈনন্দিন।
হ্যালো হ্যালো মই জিএম দে অ কক আলে আছে আপুনি হে কালপ্রিটটুক এরেস্ট কইলে নে হ্যাঁ হ্যাঁ মই এরেস্ট কৰিছো টেনটে আৰু চিন্তা নে নারীর শক্তিক আজির সমাজে বুঝি পাবই লাগিব অপরাধের শাস্তি হবই লাগিব নিশ্চয় নিশ্চয় কিন্তু এটা কথা নহয় কি মানুষজনে উলটাই আমার উপর মানহানি কেসটা করেছে কিন্তু কিয় মই প্রমাণ দিব লাগিব বারো সাসুন কি করব পারি মই আপনাক পিছত ফোন করিম বারো ঠিক আছে অ বাইদেউ অ বাইদেউ কিয়নো চিঞৰি আছ এই উমাক এইফালে অহাৰ দৰে দেখিলোঁ তাইৰ কেছটো কি হৈছেগৈ বাৰু আৰু আপোনালোকৰ যে এই নাৰী মুক্তি সংঘ অ বাইদেউ আপুনি কিবা টেনশ্যনত আছে নেকি আকৌ নতুন সমস্যা উমাৰ কেছটোৰ কাৰণে হ'ল উপযুক্ত প্ৰমাণ লাগিব এতিয়া তাইৰ হাতত যদি উপযুক্ত প্ৰমাণেই নাথাকে হ'ব কি আপুনি অলপ ধৈৰ্য ধৰিব লাগিব ধৈর্যরও সীমা থাকে কি আশাত মই ধৈর্য ধরিম আপনি মোর কথা শুনক প্লিজ আপনার কেন্দ্র করিয়ে নারী মুক্তির কামটো হাতত লৈছো কিবা এটা ভাল হবলে দুদিনমান ধৈর্য ধরব লাগবেই দিয়কসুন মই আপনার কথাটা বুঝিছো কিন্তু মোর জীবনটো যে ধ্বংস সকলো এতিয়ার পর মুখ দেখিলে হাঁহিব নাক কুচাব আমি তেনেকুৱা হ'বলৈ নিদিওঁ আপোনাৰ লগত আমি সদায় আছোঁ বা অঁ উমা বাইদেউ এতিয়া বাৰু মোৰ কি হ'ব মই কি কৰিম একো নহয় চিন্তা নকৰিবাচোন এইমাত্ৰ জি এম ডিয়ে ফোন কৰিছিল উমাৰ ভাড়াঘৰৰ মালিকক এৰেষ্ট কৰিছে এই বঢ়িয়া তাক এটা হেঁকা দি থৈ আহোঁগৈ নেকি ৰবিচোন এতিয়া আৰু এটা নতুন সমস্যা কি সমস্যা মানুহজনে উমাৰ ওপৰত তিনিটা উল্টাকৈ কেছ দিছে মানহানি কেছ এতিয়া আমাক কেৱল প্ৰমাণ লাগে উমা তোমাৰ ওচৰত কিবা প্ৰমাণ আছেনে নাই বাইদেউ মইতো তেনেকৈ একো প্ৰমাণ ৰখা নাই সেয়া মই ভাবিছিলোৱে শেষত মই ৰবচোন প্ৰমাণ আমি উলিয়াবই লাগিব যিকোনো প্ৰকাৰে আৰু আপোনাৰ হাতত প্ৰমাণ নাই বুলি নক'ব কিন্তু সময় লাগিব চিন্তা কৰিবলৈ হয় হয় ঠিক আছে নাই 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 সেইটো আমাৰ পৰেই দিয়ক আচলতে আমাক সকলোৱে বেকা বুলি কয়হে আমি আকৌ পুলিচবোৰে সদায় চিধাকৈয়ে কামবোৰ কৰিব খোজোঁ ঠিক আছে অ'কে অ'কে ছাৰ কেছটো কোৰ্টলৈ যাব কিন্তু তাৰ আগতে আমাৰ মাজত কিবা এটা বুজা পৰা অ' ছাৰ পালি কামটো কৰি নেদেখি মনে মনে থাক চাওক মই এতিয়া বিশেষ একো কৰিব নোৱাৰিম কিন্তু প্ৰমাণ আপোনাৰ এগেইনষ্টে প্ৰমাণ আছে নে নাই সেইটো কোৰ্টেহে জানিব চৌধুৰী ছাৰ কোৰ্টলৈ যাব লাগিব মই ৰেডি ছাৰ বলক মিছা কথা চব মিছা কথা এইবোৰ মোৰ বিৰুদ্ধে গভীৰ ষড়যন্ত্ৰ এগৰাকী সাধাৰণ মহিলাই মোৰ বিৰুদ্ধে কিছুমান অপপ্ৰচাৰ কৰি আছে তাইক ওচৰত আছে এইখন এই দৈনন্দিন কাকতৰ সাংবাদিককেইটাই মই সকলোৰে বিৰুদ্ধে কেছ কৰিম কিহৰ ভিত্তিত মোক দোষী সাব্যস্ত কৰিছে প্ৰমাণ দিব লাগিব উপযুক্ত প্ৰমাণ নাপালে এই মই এই মহিলাগৰাকীৰ লগতে এইখন পেপাৰৰ সাংবাদিক মালিক কাকো সোধাই নেৰো অ মামা ই দেখোন কেছটো উল্টা কৰি দিলে তাকে এনেকুৱা হ'লে দেখোন আমি বুঢ়ে ফুচি মৰিব লাগিব মানুহগৰাকীৰ হাতত কিবা এটা প্ৰমাণ থকা হ'লে অ মামা আপুনি এইবোৰ কি কৈছে এইবোৰ কাম কিবা প্ৰমাণ ৰাখি কৰে নেকি অ ছাৰ এইবোৰ বস্তু প্ৰমাণ নাৰাখে নহয় আৰু যদি প্ৰব্ৰে আমাৰ ওপৰত কেছ দিয়ে নহয় কোৰ্টত কিন্তু আমাৰ প্ৰমাণ লাগিব তেনেকুৱা হ'লে মানুহগৰাকীৰ সৈতে আমাৰ পেপাৰখনত বিমৰিব এয়া আছিল উমা বৰাই দোষী সাব্যস্ত কৰা প্ৰবীৰ দুৱৰাৰ ভাষ্য
আৰু কবিৰ দুৱৰাই উমা বৰাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'ব বুলি ঘোষণা কৰিছে। লগতে দৈনন্দিন নামৰ এইখন কাকতৰ সম্পাদক আৰু মালিক পক্ষৰ বিৰুদ্ধেও গোচৰ তৰাৰ হুংকাৰ দিছে এইজন কবিৰ দুৱৰাই। কিবা এটা কৰি হ'লেও কিন্তু উপায় এটা উলিয়াবই লাগিব, বুজিছ? এই কিন্তু ছাৰ কৰিব কি? তাকেইতো, কি কৰা যায় এতিয়া? ছে, এই কেছটোৱে যি দেখিছোঁ আমাক বিপদতহে পেলাব। ছাৰ, এই প্ৰবীৰ বহুত টকা পইচা থকা মানুহ, সি কেছ কৰিম বুলি ক'লে উমাইনো ক'ত পাত্তা পাব আৰু? হেই, অকল উমাই নহয়, কোনো প্ৰমাণ নোহোৱাকৈ বেলেগ এজনী মানুহৰ কথামতে এনেকুৱা এটা নিউজ প্ৰকাশ কৰাৰ বাবে এতিয়া আমি বিপদত পৰিব নালাগিব। মিতালী, ডাঙৰ কথা এটা হ'ল নহয়। কি হ'ল? মোৰ যে কথাটো শুনি মাথাই কামেই নকৰা হৈ গৈছে। কি হ'ল মোক ভালকে কওকচোন। আমাৰ অফিচ দুবিল বুলিয়েই ধৰা। কি, কিয়? মানে কথাবোৰ অলপ খুলি কওক। এইমাত্ৰ নিউজ চাই আহিলোঁ, প্ৰবীৰ বোলা মানুহজনে মিডিয়া মাতি একেবাৰে হুলস্থুল লগাইছে, মানহানি কেছ দিব হেনো। আৰু কি কৈছে জানা? কি? তেওঁৰ বিষয়ে কোৱা সকলো কথাই হেনো মিছা। কি তেনেকৈ কৈছে? মিতালী, মোৰ কিন্তু ভয় লাগিছে, যদি উমাই কোৱা কথাবোৰ কেনেবাকৈ মিছা হয়। নাই নাই, উমা বাইদেউ মিছা কথা কোৱা নাই, তেওঁৰ কথাবোৰ শুনি একদম মিছা কথা কোৱা যেন লগা নাই। কিন্তু উমাৰ হাতত জানো কিবা প্ৰমাণ আছে। প্ৰমাণ? প্ৰমাণ উলিয়াব লাগিব, আৰু সেই ব্যৱস্থা মই কৰিম। তুমি? কিন্তু কেনেকৈ? অ' মামা, কি কৰা যায় এতিয়া? ঐ, কিবা এটা কৰি হ'লেও কিন্তু উপায় এটা উলিয়াবই লাগিব, বুজিছ? এই কিন্তু ছাৰ কৰিব কি? তাকেইতো, কি কৰা যায় এতিয়া? ছে, এই কেছটোৱে যি দেখিছোঁ আমাক বিপদতহে পেলাব। ছাৰ, এই প্ৰবীৰ বহুত টকা পইচা থকা মানুহ, সি কেছ কৰিম বুলি ক'লে উমাইনো ক'ত পাত্তা পাব আৰু? হেই, অকল উমাই নহয়, কোনো প্ৰমাণ নোহোৱাকৈ বেলেগ এজনী মানুহৰ কথামতে এনেকুৱা এটা নিউজ প্ৰকাশ কৰাৰ বাবে এতিয়া আমি বিপদত পৰিব নালাগিব। আপোনালোকে চিন্তা নকৰিব ছাৰ, মই আপোনালোকক বিপদত পৰিব নিদিওঁ। হয় ছাৰ, মই কিবাকৈ নহ'লে প্ৰমাণ গোটাবলৈ ট্ৰাই কৰিম, আৰু উমা বাইদেউৱে ন্যায় পাবই লাগিব। কিন্তু তুমি প্ৰমাণ গোটাবা কেনেকৈ? আপোনালোকে মোৰ ওপৰত বিশ্বাস ৰাখক, আৰু মোৰ কথাবোৰ আপোনালোকে মন দি শুনক। ৰাতি যাই আহে দিন, এনেকৈ চলিছে দৈনন্দিন, মেকুৰীৰ ডিঙিতে টিলিঙা বাজিছে, আপুনি ওলে দেখো মিতি পাতিছে, বান্দৰে বুজিছে নাৰিকলৰ মূল, হৰি বুল হৰি বুল হৰি হৰি বুল, ৰাতি যাই আহে দিন। ৰাতি যাই আহে দিন, এনেকৈ চলিছে।